মানুহৰ নহয়, এইবাৰ আৰম্ভ হৈছে হাতীৰ NRC প্ৰক্ৰিয়া। সমগ্র দেশতেই আৰম্ভ হৈছে ঘৰচীয়া বা পোহনীয়া হাতীৰ এই গণনা প্ৰক্ৰিয়া। দেশৰ প্ৰতিখন ৰাজ্যৰ লগতে অসমতো আৰম্ভ কৰা হৈছে ঘৰচীয়া বা পোহনীয়া হাতীৰ তথ্য সংগ্ৰহৰ কাম কাজ। ভাৰত চৰকাৰৰ বন মন্ত্ৰালয়ৰ উদ্যোগত আৰম্ভ কৰা হৈছে এই বিশেষ গণনা কাৰ্য। সমগ্ৰ দেশত কিমান সংখ্যক হাতী বন্দী হৈ আছে তাৰ প্ৰকৃত তথ্য উদ্ঘাটন কৰাৰ বাবে ভাৰত চৰকাৰে এই পদক্ষেপ হাতত লৈছে। বন বিভাগৰ মুখ্য গণনা বিষয়া আৰু ঘৰচীয়া হাতীৰ বিশেষজ্ঞ ডক্টৰ গোপাল ছেত্ৰীৰ নেতৃত্বত বন বিভাগৰ এটা দলৰ সহযোগত চলিছে এই গণনা কাৰ্য। এটা ঘৰচীয়া বা পোহনীয়া হাতীৰ জোখমাখ, তেজ, স্বাবৰ নমুনা সংগ্ৰহৰ অন্তত কাণত মাইক্ৰচিপ লগাই দিয়া হয়। হাতীৰ উচ্চতা, দৈৰ্ঘ্য, দাঁত, নখ আদিৰ বিৱৰণ হাতীৰ গৰাকীৰ নামৰ সৈতে অনলাইনত উপলব্ধ থাকিব। সমগ্ৰ দেশতেই হাতী গণনাৰ কাম সমাপ্ত হোৱাৰ পিছত হাতীৰ গৰাকীক হাতীটোৰ নামত প্ৰদান কৰা হ'ব এখন প্ৰমাণ পত্ৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰৰ সমান্তৰালকৈ তিনিচুকীয়া জিলাৰ ডুমডুমাৰ বন সংমণ্ডলৰ অন্তৰ্গত পেঙেৰীৰ খাটাংপানী বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ তৰাণী গাঁৱত এতিয়া হাতীৰ NRCৰ কাম কাজ সম্পন্ন হৈছে। বাণী বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ আমাৰ তৰাণী গাঁৱত আমি হাতীৰ এই গণনা কাৰ্যসূচী আমি আৰম্ভ কৰিছোঁ আৰু আমাৰ যোৱা 27 জুলাইৰ পৰা আমাৰ ডুমডুমা ডিভিজনৰ অন্তৰ্গত শদিয়াৰ পৰা কাকপথাৰ আৰু চৈখোৱা আৰু ডুমডুমা এই সকলো অঞ্চলতে গণনা কাৰ্য ইতিমধ্যে সমাপ্ত হৈছে আৰু আজি আমি এই চতুৰ্থ দিনা পঞ্চম দিনা আমি ইয়াত আহি উপস্থিত হৈছোঁ আৰু কেইবাদিনো আমাৰ গণনা কাম চলি থাকিব। ইয়াতে বিশেষভাৱে আমাৰ যিটো গাইডলাইন আহিছে ভাৰত চৰকাৰৰ পৰা আৰু অসম চৰকাৰৰ বন্যপ্ৰাণী বিভাগৰ পৰা যে আমাৰ যিবিলাক হাতী আজি অতীতৰ পৰা আমাৰ অসমৰ যিসকল থলুৱা জনগোষ্ঠী ভূমিপুত্ৰসকলে পালন কৰি আহিছে তেওঁলোকে হাতীখিনি পালন কৰিব যাওঁতে বিভিন্ন ধৰণৰ সমস্যা হৈছে। তেওঁলোকে যিহেতু হাতীক আজিও তেওঁলোকে নিজৰ বংশধৰ হিচাপে তেওঁলোকে লগত ৰাখি আছে, পূৰ্বৰসকলৰ তেওঁলোকৰ এক সম্পত্তি আৰু তেওঁলোকৰ এক মানে সমৃদ্ধিশালী সম্পদ হিচাপে এইখিনি কৰিব যাওঁতে আমাৰ জনগোষ্ঠীসকলৰ লোকসকলে বিভিন্ন ধৰণৰ অভাৱ অভিযোগবিলাক সমস্যাৰ সন্মুখীন হৈছে। বিশেষভাৱে তেওঁলোকে মাউতবিলাকে আজি পৰিচালনা কৰিব নোৱাৰা হৈছে, তেওঁলোকক আমাৰ আৰ্থিকভাৱে সকাহ দিব পৰা নাই বা যোগালীসকলক দিব পৰা নাই আৰু বিভিন্ন ধৰণৰ নতুন নতুন আহিলা যন্ত্ৰপাতি ওলোৱাৰ কাৰণে বিভিন্ন ধৰণৰ কামত হাতীবিলাকক ইউজ কৰাৰ পৰা মানুহবিলাকে আঁতৰি থকাৰ কাৰণে হাতীবিলাক ঘৰতে বহি থাকিবলগীয়া হয়। এনেকুৱা ক্ষেত্ৰত এটা হাতী পৰিচালনা কৰিবলৈ অতি মাহত অতিকমে 30,000 টকা বা 40,000 টকাৰ প্ৰয়োজন হয় আৰু হাতীৰ কাৰণে নিৰ্দিষ্ট গোহালি থাকিব লাগিব, পানীৰ কিছুমান ছেট থাকিব লাগিব, তেওঁলোকৰ কাৰণে পুখুৰী আৰু অন্যান্য খাদ্য সম্ভাৰ এইবিলাকো ইয়াত এই গণনা কাৰ্যসূচীত মানে আমাৰ যিখন ফৰ্মেট আছে ফৰ্মেটবিলাকত ছাৰহঁতে উল্লেখ কৰিছে যাতে সেইবিলাক যদি ফুলফিল হয় তেতিয়া হাতীৰ সঠিক হেৰি ওলাব আৰু লগতে যিটো লিগেচি ডাটা ছাৰহঁতে কথা ক'লে হাতীৰ সেই সম্পূৰ্ণ লিগেচিটো ওলাব যিহেতু বহু মানুহৰ হাতী পূৰ্বতে বহুত আছিল এতিয়াতো কমি গ'ল, কমি যোৱাৰ লগে লগে আগৰ হাতীবিলাক ক'ত গ'ল না কিমান মৰি গ'ল বা ক'ত ক'ত আছে ভাৰতবৰ্ষত সেইবিলাক ওলোৱাৰ পাছত তেওঁলোকৰ মাজত এটা ইউনিটি হ'ব। তেনেকৈ মানুহৰ মাজত আমাৰ NRCৰ দ্বাৰা আমাৰ মানুহবিলাকক লগ খুৱাই দিলে হাতীও সেইটো হ'ব আৰু এইটো বহুত ভাল কাম কৰিছে আৰু যিসকল হাতীৰ মালিক আছে তেওঁলোকৰ যিটো মাইক্ৰচিপ এইটো ভাৰত চৰকাৰে অসম চৰকাৰে সম্পূৰ্ণভাৱে ফ্ৰীভাৱে ইয়াত দিয়া হৈছে আৰু যিবিলাক সৰু সৰু হাতী আছিলে তেওঁলোকৰ সম্পূৰ্ণ এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়া কৰি দিয়া হৈছে আৰু ডাঙৰখিনি অলৰেডিতো 2003 চনত কৰা হৈছিলে আৰু এতিয়া সম্পূৰ্ণ 20 বছৰ পাছত এতিয়া যিমান হাতী আছে গোটেইখিনি কৰি আছে আৰু বহু হাতী এতিয়া আহিবলৈ আমাৰ ইয়াত বাকী আছে। বিশেষভাৱে দাঁতিকাষৰীয়া অঞ্চলত গেজিং কৰিবলৈ যোৱা হৈছে, তেওঁলোক হয়তো আৰু 2-3 দিনত তেনেকৈ আহিব। এতিয়া আমি বিভিন্ন ঠাইত এনেকুৱা 10-20 এনেকৈ আমাৰ ইমপ্লিমেণ্ট কৰা হ'ব। গতিকে এইটো এটা ভাল আঁচনি আৰু ৰাইজে বহুত সকাহ পাব হাতী পালকসকলেও আৰু অসমৰ যে হাতীৰ বাবে সমৃদ্ধিশালী সেই কথাটো হেৰিব। লোকসভাত বা ভাৰতবৰ্ষত ডুমডুমা ডিভিজনটোৰ নাম অতিভাৱে উল্লেখ হৈছে, অসমৰ ভিতৰত ডুমডুমা ডিভিজনৰ সৰ্ববৃহৎ হাতী আছে। উল্লেখ্য যে ইয়াৰ দ্বাৰা হাতীটো ক'ৰ পৰা আহিল তাৰ বংশানুৰূপটো বিচাৰি উলিওৱাৰ ক্ষেত্ৰত সুবিধা হ'ব। সমগ্ৰ ৰাজ্যত থকা ঘৰচীয়া হাতীৰ তথ্য সংগ্ৰহ কৰাৰ অন্তত সকলোখিনি অসম চৰকাৰৰ হৈ ভাৰত চৰকাৰক জমা দিয়া হ'ব। ভাৰতবৰ্ষত বন বিভাগ আৰু ব্যক্তিগতভাৱে কিমান ঘৰচীয়া হাতী আছে তাৰ এক প্ৰকৃত তথ্য পোৱা যাব। বন্দী হাতীৰ গণনা আৰু মাইক্ৰচিপ লগোৱাৰ সময়ত হাতীটোৰ স্বাস্থ্য পৰীক্ষাও কৰোৱা হয়। ঘৰচীয়া হাতীৰ কাণত মাইক্ৰচিপ লগোৱা থাকিলে কোনো ব্যক্তিয়ে হাতীটোক অবৈধভাৱে বিক্ৰী কৰিব নোৱাৰিব। এতিয়া এনেদৰে তিনিচুকীয়া জিলাৰ
ডুমডুমার বন সংমণ্ডলের অন্তর্গত টেঙেরির খাটাংপানী বনাঞ্চলিক কার্যালয়ের অধীনের তরানীগাঁওত বন বিভাগের একটা দল উপস্থিত হয়ে গাঁওখনের লোকসকলের ঘরসিয়া হাতির তথ্য সংগ্রহ করার দৃশ্য পরিলক্ষিত হয়। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।